বন্ধু বান্ধৱীসকল, নতুন এক ভিডিঅ'ত সকলোকে স্বাগতম জানাইছোঁ। আগন্তুক অসমৰ 32 চাকৰিৰ ওপৰত লক্ষ্য ৰাখি আজি এক গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত ভিডিঅ' লৈ আহিছোঁ আৰু ইয়াৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰশ্ন অসমৰ আগৰ এক্সামবিলাকৰ লগতে ভাৰতৰ যেনে ৰেলৱে হওক, SSC হওক, সেইবিলাকতো ইয়াৰ প্ৰশ্ন অহা দেখা গৈছে। সেয়ে অসমৰ 32 চাকৰিৰ লগতে আৰু যিবিলাক আহিবলগীয়া পৰীক্ষা আছে তাতো আহিব বুলি আশা থাকিল। আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক। ইয়াৰ প্ৰথমটো হ'ল গণিতৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ মেথেমেটিক্স বুলি কাক জনা যায়। ইয়াৰ উত্তৰ হ'ব আৰ্কিমিডছ। জীৱবিজ্ঞানৰ পিতৃস্বৰূপ তেওঁ হ'ল এৰিষ্টটল অৰ্থাৎ ফাদাৰ অফ বায়'লজি। ঔষধৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ মেডিচিন তেওঁ কাক বুজা যায়, হিপ্ৰক্ৰেটিক্স। ভাৰতীয় সংবিধানৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন তেওঁ হ'ল ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ, আৰু আমি চমুতে কওঁ ডক্টৰ BR আম্বেদকাৰ। আপোনালোকে তেওঁ সম্পূৰ্ণ নামটো মুখস্থ কৰিবলৈ চেষ্টা কৰিব। আয়ুৰ্বেদৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ আয়ুৰ্বেদা তেওঁ হ'ল মহিষী চৰক। ইতিহাসৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ হিষ্ট্ৰী তেওঁ হ'ল হিৰোডোটাছ। পদাৰ্থ বিজ্ঞানৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ ফিজিক্স তেওঁ হ'ল এলবাৰ্ট আইনষ্টাইন। হোমিঅ'পেথীৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ হোমিঅ'পেথী তেওঁ হ'ল চেমুৱেল হিয়ানিমেন। ভাৰতত সেউজ বিপ্লৱৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ গ্ৰীণ ৰেভলিউশ্যন ইন ইণ্ডিয়া তেওঁ হ'ল MS স্বামীনাথন। এইটো প্ৰশ্ন আগৰ এটা পৰীক্ষাত আহি গৈছে, মই কোনটো পৰীক্ষাত আহিছে পাহৰিছোঁ, কিন্তু এই প্ৰশ্নটো আমাৰ অসমৰ নহয়, ভাৰতৰ এটা পৰীক্ষাত আহি গৈছে এইটো প্ৰশ্ন, SSC নে ৰেলৱেত কোনোবা এটাত আহি গৈছে এইটো। নেক্সট হ'ল উদ্ভিদ বিজ্ঞানৰ পিতৃস্বৰূপ তেওঁ হ'ল থিঅ'ফেটাছ অৰ্থাৎ ফাদাৰ অফ বটেনি হ'ল থিঅ'ফেটাছ। বীজগণিতৰ পিতৃস্বৰূপ তেওঁ হ'ল আল খুৱেৰিজমী অৰ্থাৎ ফাদাৰ অফ এলজেব্ৰা। জ্যামিতিৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ জিঅ'মেট্ৰি তেওঁ হ'ল ইউক্লিড। পানী বিজ্ঞানৰ পিতৃস্বৰূপ ফাদাৰ অফ জুলজি তেওঁ হ'ল এৰিষ্টটল। ৱৰ্ল্ড ৱাইড ৱেব অৰ্থাৎ WWE পিতৃস্বৰূপ কোন, তেওঁ হ'ল ট্ৰিম বাৰ্নাৰ্ছ-লি, ফাদাৰ অফ ৱৰ্ল্ড ৱাইড ৱেব। মানে যিটো আমি ৱেবছাইট লিখাৰ আগতে WWE.com এনেকৈ লিখোঁ ন, সেই ঠিক তেনেকৈ, সেইটো WWE। অৰ্থনীতিৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ ইকনমিক্স তেওঁ হ'ল আদাম স্মিথ। ইণ্টাৰনেটৰ পিতৃস্বৰূপ অৰ্থাৎ ফাদাৰ অফ ইণ্টাৰনেট তেওঁ হ'ল ভিৰ্টন শ্বাফ। আজিলৈ ইমানেই আছিলে, ইমানখিনি আৰু যদি এনেকুৱা কিবা ধৰণৰ ফাদাৰ অফ, যেনেকৈ ফাদাৰ অফ নেশ্যন বুলি ক'লে আমি মহাত্মা গান্ধী বুজোঁ, ঠিক তেনেকুৱা কিছুমান আৰু আছে ব্যক্তি, মই নেক্সট পিৰিয়ডত আৰু আনিবলৈ চেষ্টা কৰিম, কিন্তু এইকেইটা অলপ গুৰুত্বপূৰ্ণ, সেয়েহে মই সোনকালে দিব চেষ্টা কৰিলোঁ। আপোনালোকে এইখিনি ভালকৈ মুখস্থ কৰিব আৰু ইয়াৰ পৰা বেছি প্ৰশ্ন নাহে, এটা বা এটাই আহে, তাৰ ওপৰত নাহে, তথাপি জানি থোৱাটো ভাল। কেতিয়াবা কিছুমান প্ৰশ্নত ডাইৰেক্ট ইনক্লুড কৰি দিয়ে, তেতিয়া আপোনালোকে ধৰিব পাৰিব বস্তুটো, আৰু প্ৰশ্নটো উল্টা পুল্টাকৈও সুধি দিব পাৰে। ঠিক তেনেকৈ যেনেকৈ এতিয়া ভিণ্টন চাৰ্ফক কিহৰ মানে ফাদাৰ বুলি জনা যায়, ঠিক তেনেকৈ ইণ্টাৰনেটত, ঠিক তেনেকৈ এনেকৈ প্ৰশ্নবিলাক উল্টা পুল্টাকৈ আহিব। সেইটো কাৰণে আপোনালোকে প্ৰশ্নবিলাক ভালকৈ মুখস্থ কৰিলে প্ৰশ্নটো লগতে ধুনীয়াকৈ বুজি লৈ পেলাই আপোনালোকে মুখস্থ কৰিব। আজিলৈ ইমানেই আছিলে, যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।